নিশ্চয়কৈ যেহেতু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ এটা সুচ্চ পাহাৰৰ ওপৰত একেবাৰে বহু যিহেতু ওপৰত আমি সুচ্চ বুলি এইকাৰণে ক'ব লগা হৈছে যে মহানগৰ আপোনাৰ সমতলৰ পৰা যদি চোৱা যায় প্ৰায় আমি এই স্থানলৈ প্ৰায় 2 কিলোমিটাৰ আমি অতিক্ৰম কৰিব লগা হৈছে 2-3 কিলোমিটাৰ অতিক্ৰম কৰিব লগা হৈছে আৰু এই সুচ্চ পাহাৰটোত যিহেতু যি আমি খবৰ পাইছিলোঁ সেই খবৰ অনুসৰি এই সুচ্চ পাহাৰটোৰ ওপৰত আচলতে অগ্নিৰ সূত্ৰপাত হৈছিল আৰু এই মুহূৰ্তত যিহেতু আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ সামগ্ৰিক সকলো যি দৃশ্য সেই দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ আৰু মোৰ পিছফালে যদি আপোনালোকে চাই তেতিয়া দেখিবলৈ পাব ধোঁৱা বগা ধোঁৱাৰ যি চানি সেই চানি এই মুহূৰ্তত দেখিবলৈ পাব সুচ্চ পাহাৰৰ ওপৰত এই যি ভয়ংকৰ যি অগ্নিকাণ্ডৰ সূত্ৰপাত সেই সূত্ৰপাত হোৱা দেখিবলৈ পোৱা গৈছে মই মুহূৰ্তত News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাইছোঁ ভয়ংকৰ এক জুই বুলি ক'ব লাগিব কেৱল এই স্থানতে নহয় যদি মই মোৰ কেমেৰা যদি মই ঘূৰাওঁ তেতিয়া দেখিবলৈ পাব পাহাৰটোৰ চৌদিশে এই মুহূৰ্তত আচলতে যি জুই সেই জুইৰ লেলিহান শিখাই আৱৰি ধৰা দেখিবলৈ পোৱা গৈছে প্ৰায় ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকে জনোৱা অনুসৰি প্ৰায় 4 ঘণ্টা সময় ধৰি অহৰহ এই জুই আচলতে ইয়াত জ্বলি থকা দেখিবলৈ পাইছে স্থানীয় লোকসকলে আতংকিত হৈ পৰিছে প্ৰতিগৰাকী লোক কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে সুচ্চ পাহাৰৰ ওপৰত হোৱাৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ যি বাহন সেই বাহন কিন্তু আহিব পৰা নাই চিৰিয়াখানাৰ যি সীমা সেই সীমা এলেকাত যিহেতু এই ঘটনা সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিন্তু ইয়াত যিসকল অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী ইয়াত অনাৰ কোনো ব্যৱস্থা নাই সৰু গাড়ী হওক ডাঙৰ গাড়ী হওক অনাৰ কোনো ধৰণৰ ব্যৱস্থা নাই কিন্তু লক্ষণীয় বিষয়টো হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ যিসকল লোক আছে সেই লোকসকল প্ৰায় 4-5 জনীয়া এটা দলে কিন্তু বহু কষ্ট কৰি ইয়াত উপস্থিত হৈছে আৰু এই স্থানত উপস্থিত হৈ তেওঁলোকে তেওঁলোকৰ সাধ্যানুসাৰে যেনেদৰে পাৰে তেওঁলোকে এই জুই যাতে যিসকল লোক আছে স্থানীয় যিসকল লোক আছে পাহাৰৰ ওপৰত এই লোকসকলৰ ঘৰৰ কাষলৈ যাতে আহিব নোৱাৰে তাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰখা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ এজন যদি মোৰ স্ক্ৰীণত আপোনালোকে দেখিছে এজন অগ্নি নিৰ্বাপক বাহিনীৰ আচলতে লোকক এই মুহূৰ্তত মই দেখুৱাইছোঁ মোৰ কেমেৰাত আপোনালোকে নিশ্চিতভাৱে দেখিছে এজন লোকক এই মুহূৰ্তত মই দেখুৱাইছোঁ এজন লোক আছে অগ্নিৰ্বাপক বাহিনীৰ আৰু ভয়ংকৰ জুই বুলি ক'ব লাগিব ভয়ংকৰ আচলতে জুইৰ যি লেলিহান শিখা সেই লেলিহান শিখাই দেখিবলৈ পাইছে আৱৰি ধৰিছে সমগ্ৰ পৰিৱেশ আৰু তাৰ মাজত এতিয়া আতংকিত হৈ পৰিছে প্ৰতিগৰাকী লোক স্থানীয় লোক আছে মই স্থানীয় লোক এজনৰ পৰা মই জানিব বিচাৰিম দাদা কিমান সময় হ'ল প্ৰায় যিহেতু 3-4 ঘণ্টা সময় হৈছে বুলি কৈছে জুই লাগি থকা ইয়াৰ আগতো জুই লাগে নেকি এনেদৰে প্ৰত্যেক বছৰে তেনেকৈ লগাই দিয়ে মানে এইবাৰতো ৰাতিপুৱাৰ পৰা লাগি আছে এতিয়া বহুত গোটেই পাহাৰখন জ্বলি গৈছে এতিয়া কোনোবা আচলতে দুৰ্বৃত্তই কৰে নেকি কোনোবা লোকে কোনোবা বেলেগে তলৰ পৰা আহি মানে ওপৰত যাই ফুৰিব তেনেকৈ কোনোবাই লগাই দিছে যিহেতু আপোনালোকৰ ঘৰ আছে কাষত আৰু আপোনালোকৰ একেবাৰে ঘৰ কাষ পাইছে সেই জুই অগ্নিৰ্বাপক বাহিনীৰ মানুহ আহিব নোৱাৰে কিন্তু এই যিকেইজন লোক আহিছে তেওঁলোকে কষ্ট কৰিছে কিন্তু সাধ্যানুসাৰে তেওঁলোকে যি কৰিব পাৰিছে কৰিছে কি ক'ব যিহেতু ঘৰৰ কাষ পাইছেহি আপোনালোকৰ এতিয়া অসুবিধা হৈছে আমাৰ পানী নাই হেৰি নাই এতিয়া বহুত অসুবিধা হৈছে আৰু এইটো জুই লাগি গ'লে হয় নিশ্চয়কৈ এই মুহূৰ্তত দেখুৱাইছোঁ আমি সেই দৃশ্য কেৱল মাত্ৰ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ এই দৃশ্য ভয়ংকৰ দৃশ্য বুলি ক'ব লাগিব সুচ্চ পাহাৰৰ ওপৰত এই ভয়ংকৰ জুই হৰিপুৰ পাহাৰ এই নামটোৰ পাহাৰটোৰ নাম হৈছে হৰিপুৰ পাহাৰ আৰু হৰিপুৰ পাহাৰৰ ওপৰতে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কোনো অচিনাক্ত লোকে জুই লগাই দিয়া বুলি সন্দেহ প্ৰকাশ কৰিছে প্ৰতিগৰাকী লোকে অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকলেও এই সন্দেহ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে